অসমৰ উদীয়মান কণ্ঠশিল্পী প্ৰাণদীপ হাজৰিকা আহিব আৰু তেওঁৰ লগত সহকাৰী কণ্ঠশিল্পী থাকিব মনমিতা ভৰদাস। ৰাইজৰ বিপুল সঁহাৰি পাইছোঁ আৰু ভাবিছোঁ সকলো ৰাইজে শান্তি শৃংখলা অটুট ৰাখি উপভোগ কৰিব আৰু অহাকালি আমাৰ দক্ষিণ পথাৰত সুঁৱৰি হ'ব। আবেলি সুঁৱৰি হোৱাৰ পিছত 5টা বজাত আমাৰ মুখ্য গেটত আমাৰ বাহ ভঙা পৰ্ব হ'ব। সেই বাহ ভঙা পৰ্বৰ পৰিসমাপ্তিৰ পিছত আমাৰ ইয়াত প্ৰসাদ বিতৰণ হ'ব। প্ৰসাদ বিতৰণৰ পিছত আমাৰ কালি 7 বজাত অনুষ্ঠানৰ সামৰণি পৰিব। যিহেতু আমাৰ শতবাৰ্ষিকী হ'ব, আমি আশা কৰিছোঁ অৱসৰ অলপ বিপুল আয়োজনেৰে কৰিম। এখনেই আলোচনী ওলাম বুলি ভাবিছোঁ, যিহেতু শতবাৰ্ষিকী হিচাপতে এখন নিশ্চয় আলোচনী লাগিব, আপোনালোকৰ সহায় সহযোগিতা লাগিব আৰু আমাৰ যিহেতু ওচৰ পাজৰৰ যিখিনি মানুহ আছে, ধৰি লওক আশে পাশে যিখিনি গাঁও আছে, তেওঁলোকক অলপ সঁহাৰি পাম বুলি আশা কৰিছোঁ। ৰাইজৰ কেনেধৰণৰ সহযোগ? খুব ভাল লাগিছে, ৰাইজৰসকলে ভালদৰে চাইছে, কোনেও মদ ভাং খাই অহা নাই। ভাল এটা পৰিৱেশ, সুস্থ পৰিৱেশত আপোনালোকে নিশ্চয় দেখা পাইছে, সুস্থ পৰিৱেশত সকলে আমাৰ অনুষ্ঠানবিলাক উপভোগ কৰি আছে। তাৰ কাৰণে আমি নথৈ আনন্দিত, খুব সুখী। ক'ব লাগিলে আমাৰ দৌল যাত্ৰাটো এইকাৰণেই পৃথক কি আজি ধৰি লওক একবিংশ শতিকাত, এই একবিংশ শতিকাত কিন্তু আপোনালোকে চাই বহুত জেগাত কিন্তু মাদক দ্ৰব্যৰ উৎপাতটো বাঢ়ি গৈছে, কিন্তু আমাৰ ইয়াত মাদক দ্ৰব্যটো খুব কমেই নাই, একদম নাই, আপোনালোকে নিশ্চয় দেখিছে। সেইটো কাৰণে আমি এটা পৃথক বুলি ভাবোঁ, নিজে অনুভৱ কৰোঁ। যিসকল স্থানীয় জনপ্ৰতিনিধি আছে তেওঁলোকৰ যথেষ্ট আমি অৰিহণা পাওঁ, যিবিলাক জনপ্ৰতিনিধি আছে তেওঁলোকে আমাক আৰ্থিকভাৱে বহুত সহায় কৰে, সহযোগ কৰে, গতিকে তেওঁলোকৰ প্ৰতি আমাৰ শুভেচ্ছা থাকিল। একচুৱেলি যিটো দৌল মহোৎসৱ, এইটো এটা পূজা নহয়, এইটো এটা উৎসৱ, মহোৎসৱ। আৰু এই যিহেতু মহোৎসৱ অন্য জেগাত কিয় সেইটো নাজানো, কিন্তু আমাৰ ইয়াত আমি আপুনি চাব, আমাৰ ইয়াত সম্পূৰ্ণ মহোৎসৱস্থলীখন আপুনি একবাৰ পৰিদৰ্শন কৰি চাওক, ইয়াত আপোনালোকে এটা চেৰকি নাপাব, কোনো এটা খেল নাপাব। কাৰণ আমি যোৱাৰ প্ৰতি সম্পূৰ্ণ আমি বিৰাট মনোভাৱ আমাৰ পাইছোঁ। আমি বন্ধগোলা পৰম্পৰা মতে আমাৰ কাৰ্যসূচী চলাই নিয়া হৈছে। অহাকালি আমাৰ ৰাতিপুৱা আইসকলৰ দ্বাৰা পিঠাগুড়ি খুন্দা হ'ব, পিঠাগুড়ি ভাজি থাকিব আৰু লাড়ু বনাব। লাড়ু বনাই শেষত আৰু আইসকলে আৰু ল'ৰাসকলে হোলী কীৰ্তন গাব, তাৰপিছত লাড়ু বনাই শেষত ধৰ এই সকলোৱে ঘৰাঘৰি গৈ গা পা ধুই আহি পুনৰ এতে কীৰ্তন ঘৰত উপস্থিত হ'ব আৰু গোসাঁই দক্ষিণ পথাৰীত নিয়া হ'ব। দক্ষিণ পথাৰীত 2 মিনিটমান ৰাখি পুনৰ ঘূৰাই লৈ অহা হ'ব আৰু গেটৰ সন্মুখত বাহ ভঙা পৰ্ব বাহ ভঙা হ'ব। বাহ ভঙা শেষত পুনৰ আগৰ দৰে এই গোসাঁই মণ্ডপত ৰখা হ'ব আৰু সকলো ৰাইজৰ একত্ৰিতভাৱে হৰিধ্বনি লৈ মংগল কামনা কৰি হৰিধ্বনি লোৱা হ'ব আৰু প্ৰসাদ বিতৰণ কৰা হ'ব। তাৰ কাৰণে আমি কাৰ্যসূচীটো বঢ়াই লোৱা হৈছে, এইকাৰণে এদিন কলি তাৰমানে বেছি হৈ গ'ল।